প্ৰশ্ন নকৰিবা তোমাক কিমান ভাল পাওঁ বুলি কেতিয়াও প্ৰমাণ বিচাৰিও নাথাকিবা প্লিজ তোমাকতো কৈছিলোঁৱেই মই এদিন তুমি মোৰ বাবে এটা মিঠা অনুভূতি জানানে তুমি ভাল পোৱাৰ কোনো চাৰিসীমা নাই কোনো পৰিমাণ নাই কোনো তোলাচলনেৰে জুখিবও নোৱাৰি সেই যে পুৱা শুই উঠি মিঠা মিঠা কিবা এটা যে অনুভৱ কৰোঁ এয়াই ভালপোৱা তোমাৰ অনুপস্থিতিটো তোমাক যে অনুভৱ কৰোঁ এয়াই ভালপোৱা মোক দেখাৰ লগে লগে তোমাৰ সেই ভাগৰুৱা মুখখনত এটা মন ভুলোৱা হাঁহিৰে পৰিপূৰ্ণ হৈ পৰে এয়াই ভালপোৱা সেইবাবেই কৈছোঁ মই ভালপোৱা এক স্বৰ্গীয় অনুভূতি এক বিশ্বাস এক সত্য এয়া তুমিয়েই তোমাক শিকাইছিলা তুমিয়েই মাথো তুমিয়েই মাথো হয়তো তুমিও জানা সাগৰৰ দৰে বিশাল মোৰ হৃদয় মোৰ ভালপোৱা মোৰ অনুভূতি মোৰ আৱেগ তথাপিও প্ৰশ্ন কৰা বাৰে বাৰে পুনৰ নুসুধিবা নিজৰ হৃদয়ক প্ৰশ্ন কৰা তাতেই বিচাৰি পাবা মোৰ হৃদয় মোৰ ভালপোৱা মোৰ অনুভূতি